38 নং ভৈরবকুণ্ড পরিষদীয় সমষ্টি যত আছে 10টা কই ভিসিডিসি ইয়ারে আধা অংশ ভিসিডিসিয়ে ভারত ভুটান সীমান্তর দাঁতি লাগি আছে ঠাইবর ওখ হওয়া হেতুকে বাটপথ বিশুদ্ধ হওয়া পানির অভাবে যেন এটা সময়ত সীমান্তত বসবাস করা জনসাধারণক চিন্তাত পেলাইছিল তারে ভিতরত আছিল শান্তিপুর বনগুরুম বরমুকুলি কুড়ামূৰ ইত্যাদি বিগত 17 বছৰৰ পৰা কিন্তু এইসমূহ ঠাইত বসবাস কৰা লোকসকলৰ মাজত হাঁহি বিৰিঙিছে কাৰণ বাটপথৰ দুৰৱস্থাৰ ফলত এম্বুলেন্স নহা গাঁৱত এতিয়া এম্বুলেন্স আহে বাটপথৰ উন্নয়ন হৈছে নলাৰ পানী খাই জীয়াই থকা মানুহবোৰে পানী যোগান আঁচনি পাবলৈ সক্ষম হৈছে বিগত 5 বছৰত প্ৰাক্তন এমচিএলএ ৰিপেন দৈমাৰীৰ নেতৃত্বত 38 নং ভৈৰৱকুণ্ড পৰিষদীয় সমষ্টিৰ অন্তৰ্গত শান্তিপুৰ ভিচিডিচিত কি কি উন্নয়নমূলক কাম হল আৰু দুৰ্নীতি ক'ত হল ক'ব শান্তিপুৰ ভিচিডিচিৰ ৰাইজে আপোনালোকৰ এটা আগত এম্বুলেন্স আহিছিলে নে যিহেতু আপুনি কৈছে যে আগতে আপোনালোকৰ উন্নয়নমূলক কাম পাছিলে হোৱা নাছিলে পথৰ উন্নতি হোৱা নাছিলে হোৱা নাছিল এম্বুলেন্সবোৰ আহিবলৈ পাৰিছিলে নে আপোনালোকৰ নাই মই এইটো নিশ্চিতভাৱে ক'ব পাৰোঁ আজি বিটিসি নোহোৱাৰ আগত ধৰক আমি যিটো ৰাস্তাত থিয় দি আছোঁ এইটো ৰাস্তাইদি কোনো ধৰণৰ গাড়ী তেনেকৈ অহা নাছিল আৰু আমাৰ ইয়াৰ পৰা কোনোবা যদি ছিৰিয়াছ বেমাৰ তেনেকৈ হৈছিল তেতিয়াহ'লে ইয়াৰ পৰা হয়তো ঠেলাৰে নহ'লে খুব মানে প্ৰয়োজন সাপেক্ষে চাইকেলত তুলি নহ'লে ঠেলাত তুলি আনিব লগা হৈছিল এতিয়াতো ঘৰে ঘৰে এম্বুলেঞ্চ আহে মানে কল কৰিলে গাড়ী আহি যায় বাটপথৰ উন্নতি হৈছে যথেষ্ট হৈছে ধৰক এতিয়া ইয়াৰ পৰা এই আপোনালোকে জানে জৰপুখুৰী জৰপুখুৰী ইয়াৰ পৰা জৰপুখুৰীলৈ যাবলৈ হ'লে কমেও 5টামান নলা মানে পাৰ হ'ব লাগিছিল আৰু তাত কোনো ধৰণৰ কালভাৰৰ বা বক্স কালভাৰৰ ব্যৱস্থা নাছিল কিন্তু বিটিচি চৰকাৰ হোৱাৰ পিছত আমাৰ এতিয়া মানে কোনো ঠাইতে গাড়ী ফাঁচিব চাইকেলেৰে নামিব লাগিব তেনেকুৱা প্ৰশ্ন নাহে একেবাৰে নিশ্চয়কৈ নিশ্চয় এইটো আমাৰ সম্পূৰ্ণ বিশ্বাস আছে আৰু জনসাধাৰণৰ যিটো মানে কথোপকথন এইটো শুনি আমি গম পাইছোঁ অহা ইলেকশ্যনত আমাৰ বি পি এফ বা ৰিপেঞ্চাৰ উইনাৰ হোৱাটো খাটাং ৰিপেঞ্চাৰৰ ব্যৱহাৰ বিৰাট ভাল ৰিপেঞ্চাৰৰ ব্যৱহাৰ এনেকুৱা ধৰক প্ৰথম কথা হ'ল তেওঁ নিজে এজন এম চি এল এ হিচাপে মানুহৰ আগত তেওঁ সেইটো নেদেখুৱে সাধাৰণ মানুহৰ দৰে কথা পাতে আৰু মানুহ তেওঁ তাত গ'লে যথেষ্ট ৰেচপেক্ট দিয়ে আৰু খুব ধৰক এজন মানে প্ৰফেচাৰ বা শিক্ষক ঠিক তেনেধৰণৰ তেখেতৰ চৰিত্ৰ আৰু ঠিক সেইধৰণে তেখেতে মানুহৰ লগত কথা পাতে ই পি পি এল দলৰ যিহেতু গোবিন্দ বসুমতাৰী হয় তেওঁ যিটো আপোনাৰ ভৈৰৱকুণ্ড সমষ্টিত থিয় হৈছে নিৰ্বাচন খেলিবলৈ এইবিলাকতো নতুন মানুহ আমি কি কৰিম আৰু এইবিলাক ওইনাৰ হ'লেও কি কাম কৰিব আমিতো নাজানো ইহঁতে 5 বছৰ লাগিব শিকোঁতে এনেকুৱা গোবিন্দ বসুমতাৰী নতুনকৈ ৰাজনৈতিক প্ৰৱেশ কৰিছে এইবিলাক আমি নাজানো দেই নতুন মানুহবিলাকো আমি নাজানো কিন্তু আমাৰ মানে যাৰ চৰকাৰ আমি তাতে প্ৰজা হৈ খাই আছোঁ আমি প্ৰজা হৈ শান্তিপুৰ ভি চি ডি চিত জব কাৰ্ডৰ কামসমূহ আপোনালোকে নিজে কৰে এনে ইয়াৰে যি চেয়াৰমেন আছে তেওঁলোকে জে চি বিৰ দ্বাৰা কামবোৰ কৰে নাই বৰ্তমান আমি নিজে কৰোঁ বাই চাঞ্চ খুনটো একদম নোৱাৰা কামটো জে চি বি লগাওঁ প্ৰায় মানে আমি ৰাইজে মানে এমপ্লয় হৈ আছে কামত লাগে নিজে কৰে কামৰ পইচাবোৰ বেংকৰ পৰা আপোনালোকে নিজে উলিয়াই আমি নিজে উলিয়াওঁ ছাৰ পইচাবোৰ আপোনালোকে ৰাখে নে চেয়াৰমেনসকলক নাই আমি মানে কিছুমানে যে কি কয় জে চি বি লগত লগোৱাটো মানে 50% আমি ৰাখোঁ 50% মানে চেয়াৰমেন লৈ যায় জে চি বি দিবোৰ কাম কৰে এইটো আমি মানে 50% ৰাখি 50% জে চি বিৰ কাৰণে দিব লাগেতো সেইকাৰণে চেয়াৰমেন লৈ যায় আপোনাৰ এই যে প্ৰাক্তন এম চি এল আছিলে ৰিপেন দৈমাৰী হয় তেওঁ আপোনালোকৰ ঠাইখনৰ এনেই আহি থাকেনে তেওঁ খা খবৰ লয়নে আপোনালোকৰ খুৰা খবৰ লয় মাজে মাজে আহি থাকে বছৰত 2-3 বাৰ আহে এই যোৱাবাৰ বহাগ বিহুত লকডাউনৰ আগতো আহিছিল আৰু যোৱাবাৰ আহি গ'ল তেওঁৰ কাৰ্যকালত এনেকুৱা কি সা সুবিধা পালে যিটো আপোনালোকে প্ৰদীপ দৈমাৰীয়ে থকা অৱস্থাত পোৱা নাছিলে আমাৰ বৰ্তমান ৰিপেন দৈমাৰীৰ সময়ত আমি 5 বছৰ বহুত পাইছোঁ এই ৰাস্তাবোৰ বনাইছে আৰু এনেকুৱা 3-4টামান আমাৰ ইয়াৰ মানে খোৱা পানী যোগান দিছে কিন্তু আমাৰ তাত নহয় বহুত ডাঙৰটো এৰিয়াটো কিন্তু আমাৰ তাতো লিজ হোৱা বুলি আমি শুনি আছোঁ বাটপথৰ উন্নয়ন হৈছে বাটপথ ভাল হৈছে আগতে তেনেকুৱা আছিল চাইকেল খেলিব জেগা নাছিল বৰ্তমান হাগ্ৰামা
सरकार कर पद बर्तमान बहुत उन्नत हो एम्बुलेन्स आगते आबा ना इतना पूरा हस्पिटल हस्पिटल आता सरकार चार बस निकी चार बस पानी सा सुविधा के पानी खूब असुविधा सर मैंने आम दंग पानी दे नदी पर पानी आनो आनी फेले पुखर जमा कर पुखर पर आम उठाई फेले फिल्टार कर खाँव बर्तमान मानने काम बार करा ना लीज हो आम अंचल तो आमार एने दक्षिण फाले एटा ये खाई आसे बर्तमान इम बहुत दूर तो मजते हमला और चार नम्बर डाँगर एट मानने हेरी क्या इलेक्शन कौन दल प्रार्थी जयी हाथ विचार सर आम बीपीएफ जिखब लगे मोटामुटी बर्तमान तो 80% सपोर्ट आज